হেল্ল' বন্ধুসকল, আজি আপোনালোকলৈ লৈ আহিছোঁ বৰপিঠা বা তেলপিঠা লাড়ু আৰু দুই ধৰণৰ ৰস কেনেকৈ তৈয়াৰ কৰিব পাৰি তাৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে অলপ হ'লেও ইয়াৰ পৰা উপকৃত হ'ব। প্ৰথমে বনাব লৈছোঁ বৰপিঠা বা তেলপিঠা। তাৰ বাবে আমি ৰসত এক বাটি চাউলৰ গুড়ি, এক বাটি ময়দা, চেনি আধা বাটি, এচিকুট নিমখ, বেকিং পাউডাৰ এক চামুচ মিহলাই ল'লোঁ। এতিয়া অলপ অলপকৈ কুহুমীয়া গৰম পানী দি এটা জোখত মিশ্ৰণটো তৈয়াৰ কৰি ল'লোঁ। এটা কেৰাহীত তেল গৰম কৰি ল'লোঁ। এতিয়া হেতাৰে মিশ্ৰণ তেলত দিছোঁ। চাকি ধুনীয়াকৈ ফুলিছে। এয়া আমাৰ তেলপিঠা হৈ গ'ল। এতিয়া বনাম তালৰ ৰসেৰে লাড়ু। তাৰ বাবে আমি ল'লোঁ চেনি, নাৰিকল, চুজি, মিলন চিট, কাজু আৰু এচিকুট নিমখ। এটা কেৰাহীত চুজিখিনি ৰঙচুৱাকৈ ভাজি নমাই থ'লোঁ। তাৰপিছত কাজু আৰু মিলন চিটখিনি অলপ গৰম কৰি চুজিৰ লগত থৈ দিছোঁ। গৰম হৈ থকা পেনত নাৰিকলখিনিও ৰঙচুৱাকৈ ভাজি আছোঁ। তাতে অলপ ঘিউ দিলোঁ, অলপ নিমখ আৰু ভাজি থোৱা চুজিখিনিও দি দিছোঁ। এতিয়া দিলোঁ চেনি। চেনিখিনি দি অলপ লৰাই দিলোঁ তালৰ ৰস। এতিয়া ভালদৰে লৰাই ভাজি ল'লোঁ। যেতিয়ালৈকে অলপ টান নহয়, এয়া হৈ গ'ল চাওক। এতিয়া আমি বনাম এটা এটাকৈ লাড়ু। এয়া তৈয়াৰ হৈ গ'ল লাড়ু। এতিয়া আপোনালোকক দেখুৱাম তালৰ ৰস কি কি ধৰণে খাব পাৰি। তালৰ ৰস চেনি, গাখীৰ, ৰোকা নাৰিকল, তেজপাত, কাজু, কিচমিচ, ইলাচি আৰু নিমখ। গাখীৰত নিমখ, তেজপাত, ইলাচি, তালৰ ৰসখিনি দি ভালকৈ লৰাই থাকিব লাগিব। ভালদৰে গৰম হোৱাৰ পিছত চেনি দিব। আগতে দিলে লাগি ধৰিব। ইয়াৰ পৰা আধাখিনি ৰস বেলেগ এটা পাত্ৰত ৰাখি থৈছোঁ, কাৰণ সেইখিনি দি ৰসৰ আন এটা ৰেচিপি দিম। এতিয়া দি দিছোঁ কাজু, কিচমিচ আৰু নাৰিকল। তৈয়াৰ হৈ গ'ল আমাৰ ৰস। এতিয়া দ্বিতীয়টোলৈ আহোঁ। এটা বাটিত এক চা চামুচ চাবুদানা লৈছোঁ। চাবুদানাখিনি ধুই উঠাই ৰখা ৰসখিনি দি দিছোঁ। চাবুদানাখিনি ভালদৰে সিজি গ'ল, ৰস ৰেডি। ৰসখিনি ৰুটি, লুচি, পানী পিঠা, মুড়িৰ লগতো খাব পাৰি। ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব।